আজি আমি নাহৰবাৰীৰ পৰা ষ্টাৰ্ট কৰিম। নাহৰবাৰীটো চুমুকি ডিমা, সেইদিনাখন আমি ডিমাপুৰ টাউন কভাৰ কৰিছিলোঁ। আজি যাম আমি নাহৰবাৰীৰ পৰা চুমুকি ডিমা, কহিমা ৰোড, মণিপুৰো ওলাব পাৰিব। এইটো হ'ল আপোনাৰ নাহৰবাৰী জাংচনৰ ফুটব্ৰিজ, আপোনাৰ ৰাইট ছাইডে নাহৰবাৰী সোমাই যাব আৰু লেফ্ট ছাইডটো আপোনাৰ পুৰণা বজাৰ আছে ইয়াত আৰু পদমপুখুৰী ভিলেজো আছে। লেফ্ট ছাইডে হ'ল আপোনাৰ পদমপুখুৰী ভিলেজ, এয়া এইটো আপুনি দেখিছে, সিহঁতৰ এইটো গেট হয়, ভিলেজ গেট। আৰু ৰাইট ছাইডে যে আপোনালোকে দেখিব এইটো পদমপুখুৰী, এইটো পুখুৰীটো হয় পদমপুখুৰীটো। পদমপুখুৰীটো কিন্তু আছে আপোনাৰ নাহৰবাৰী ভিলেজত, এইটো বহুত পুৰণাদিনীয়া পুখুৰী হয়। এতিয়া আমি আহি পালোঁ আৰৈমাল, আৰু এতিয়া ৰাইট ছাইডে দেখিছে আপুনি দাৰোগা পথাৰ ভিলেজৰ গেট হয়, দাৰোগা পথাৰ ভিলেজ। আৰু লগত এইটো আছে আপোনাৰ টি কে মাৱাৰীৰ শ্ব'ৰুম হয়, টি কে ছাৰ্ভিচ। আৰু এইখিনে লেফ্ট ছাইডেদি দেখিছে আপোনালোকে এইখিনে যায় আউইমটি ভিলেজ, ইকৰাণী পথাৰ, এৰালি বিল, ডুবাগাঁও ভিলেজ। আৰু লেফ্ট ছাইডে এইটো আপোনালোকে দেখি আছে এইটো হয় ৰানৱে হয়, এয়াৰপৰ্টৰ ৰানৱে। এতিয়া আমি পাবলৈ হ'লোঁ 3 মাইল। এইটো ৰাস্তাত আপোনালোকে ঢেৰ শ্ব'ৰুম দেখিব। আমাৰ লেফ্ট ছাইডে আছে এইটো হ'ল আপোনাৰ ARTCNS, আসাম ৰাইফল ট্ৰেইনিং চেণ্টাৰ এণ্ড স্কুল, 3 মাইল আছে।
এইটো রাইট সাইডে আপনার এফনেডি হুমায় গেছে চেকিয়ে ভিলেজ 3 মাইলত আছে। এইটো হল আপোনালোকৰ লেফট সাইডে এয়াৰপোর্টৰ ৰাস্তাটো সোমাই গৈছে। এইটো দেখিছে আপোনালোকে লেফট সাইডে ডিফুপাৰ ভিলেজ, এও আছে ডিফুপাৰ এ ভিলেজ আৰু ডিফুপাৰ বি ভিলেজ, ডাঙৰ ভিলেজ হয়। এই আপোনালোকে রাইট সাইডে দেখিছে এইটো হৈ গ'ল আপোনাৰ এগ্রি এক্সপো সাইট, আৰু ইয়াৰ সন্মুখত ৰাস্তাটো চেন্ট্ৰেল জেল আছে, ৰেফাৰেল হস্পিটেল আছে, নিউলেন এৰিয়া ভিলেজেস আছে, নিহখু এৰিয়া ভিলেজেস আছে। এই রাইট সাইডে আপনার গ্রিন পার্ক সোমাই গেছে, আর এই রাস্তাটা আপনার সিংরিজান পাব, বাদে, উড়া, ডিজেফে ঢের ভিলেজেস পায়। এতিয়া আমি আহি পালোঁ 7 মাইল 7 মাইল চুম্বুকী ডিমা পাবলৈ হ'ল। আৰু এই আপোনালোকে পাহাৰখিনি দেখিছেই হ'বলা, ইয়াৰ পৰাই দেখা পায় পাহাৰখিনি, চুম্বুকী ডিমাৰ পাহাৰ হয়। এইখিনি চুম্বুকী
জুমুকি ডিমার পৰা হিল সেকশন স্টার্ট হৈ যায়। এইটো আপোনালোকে দেখিছে নিয়াথু ৰিজৰ্ট, সাত মাইলত আছে। এইটো আপুনি দেখিছে ৰাইট চাইডে, ইয়াত প্ৰপোজ ডি চি অফিচ হোৱা কথা আছে। এই ৰাস্তাটো আপোনাৰ পিমলা সখৰি ভিলেজেছ ওলাই এইয়া দেখিছে আমি চুমুকিডিমা আহি পালোঁ। অলপ আগত গ'লে আপোনালোকে হিল ছেকশ্যনটো ষ্টাৰ্ট হ'ব, এইটো চুমুকিডিমা টাউন হয়। ডিমাপুর আন্ডার লকডাউন পার্ট টু ভিডিওটো যদি আপনার ভাল লাগিছে, ভিডিওটো লাইক করব, শেয়ার করব, সাবস্ক্রাইব করব। আর ভিডিওটো মোর ফ্রেন্ডে বনাইছে রনি মেইতে, লগত তার চ্যানেলটুকু লাইক করব, শেয়ার করব, সাবস্ক্রাইব করব। ডিটেলসটো মই ডেসক্রিপশনত দি দিম। ওকে, থ্যাংক ইউ।